পুনৰ ধৰ্মীয় উপাসনাস্থলী চুৰৰ হাতুৰা চিপাঝাৰৰ ব্যাসপাৰাস্থিত ঐতিহাসিক শিৱ মন্দিৰত নিশা সংহত হয় এই চুৰিকাণ্ডৰ ঘটনা। ষোল্লশ শতিকাতে স্থাপিত শিৱ মন্দিৰটিৰ দানপাত্ৰৰ তলা ভাঙি চুৰে লৈ যায় বুজন পৰিমাণৰ ধন আৰু প্ৰায় ছমাহ খোলা নাছিল এই দানপাত্ৰ। বুজন পৰিমাণৰ দানপাত্ৰৰ ধন লৈ উদ্ধাৰ হৈছে চুৰ। পুনৰ ধৰ্মীয় উপাসনাস্থলীত চুৰৰ হাতোৰা চিপাঝাৰৰ ব্যাসপাৰাস্থিত ঐতিহাসিক শিৱ মন্দিৰত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ষোল্লশ শতিকাতে স্থাপিত শিৱ মন্দিৰটিৰ দানপাত্ৰৰ তলা ভাঙি চুৰে লৈ যায় বুজন পৰিমাণৰ ধন আৰু প্ৰায় ছমাহ খোলা নাছিল এই দানপাত্ৰটি। আৰু ধৰ্মীয় উপাসনাস্থলীত পুনৰ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ব্যাসপাৰাত শিৱ মন্দিৰত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু বুজন পৰিমাণৰ দানপাত্ৰৰ ধন লৈ উদ্ধাৰ হৈছে চুৰ। আমাৰ ঐতিহাসিক দেওৰা শিৱ মন্দিৰৰ দানপাত্ৰটো আজি ৰাতি চুৰি কৰি লৈ যায়। প্ৰায় ছয়মাহ এই দানপাত্ৰটো খোলা হোৱা নাছিল, প্ৰায় বুজন পৰিমাণৰ ধন আছিল, আমিতো আৰু জনা নাই। দিনত অতি ভক্তৰ ভিৰ হয়, তেওঁলোকে দান বৰঙণি কৰে, দানপাত্ৰ আছিলে। আমি ছয়মাহমানৰ মূৰে মূৰে খোলোঁ, কাতি মাহৰ শেষত আমি খুলিলোহেঁতেন, কিন্তু এতিয়াতো আজি ৰাতি চুৰ কৰিলোঁ, চুৰ কৰি লৈ গৈছোঁ। চিপাঝাৰৰ ব্যাসপাৰাস্থিত ঐতিহাসিক শিৱ মন্দিৰত নিশা সংহত হয় এই চুৰিকাণ্ডৰ ঘটনা। ষোল্লশ শতিকাতে স্থাপিত শিৱ মন্দিৰটিৰ দানপাত্ৰৰ তলা ভাঙি চুৰে লৈ যায় বুজন পৰিমাণৰ ধন আৰু প্ৰায় ছমাহ খোলা নাছিল এই দানপাত্ৰ। বুজন পৰিমাণৰ দানপাত্ৰৰ ধন লৈ উদ্ধাৰ হৈছে চুৰ। পুনৰ ধৰ্মীয় উপাসনাস্থলীত চুৰৰ হাতোৰা চিপাঝাৰৰ ব্যাসপাৰাস্থিত ঐতিহাসিক শিৱ মন্দিৰত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ষোল্লশ শতিকাতে স্থাপিত শিৱ মন্দিৰটিৰ দানপাত্ৰৰ তলা ভাঙি চুৰে লৈ যায় বুজন পৰিমাণৰ ধন আৰু প্ৰায় ছমাহ খোলা নাছিল এই দানপাত্ৰটি। আৰু ধৰ্মীয় উপাসনাস্থলীত পুনৰ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ব্যাসপাৰাত শিৱ মন্দিৰত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু বুজন পৰিমাণৰ দানপাত্ৰৰ ধন লৈ উদ্ধাৰ হৈছে চুৰ। আমাৰ ঐতিহাসিক দেওৰা শিৱ মন্দিৰৰ দানপাত্ৰটো আজি ৰাতি চুৰি কৰি লৈ যায়। প্ৰায় ছয়মাহ এই দানপাত্ৰটো খোলা হোৱা নাছিল, প্ৰায় বুজন পৰিমাণৰ ধন আছিল, আমিতো আৰু জনা নাই। দিনত অতি ভক্তৰ ভিৰ হয়, তেওঁলোকে দান বৰঙণি কৰে, দানপাত্ৰ আছিলে। আমি ছয়মাহমানৰ মূৰে মূৰে খোলোঁ, কাতি মাহৰ শেষত আমি খুলিলোহেঁতেন, কিন্তু এতিয়াতো আজি ৰাতি চুৰ কৰিলোঁ, চুৰ কৰি লৈ গৈছোঁ।